নমস্কাৰ বন্ধুসকল এই মুহূৰ্তত ভিডিঅ' বন্ধুসকল কাকত নাইকিয়া হৈ যাব নেকি বিশেষ টেটৰ আদৰ সপোন চৰকাৰ কিয় অৱলম্বন কৰিছে এই ক্ষেত্ৰত আপোনালোকে গম পাই যে সৰ্বশিক্ষাত কাম কৰা প্ৰত্যেকজন ছাৰ বাইদেউৰ প্ৰায় বাৰ বছৰীয়া কাল আন্দোলনৰ পিছত অসম চৰকাৰে অনুষ্ঠিত কৰিছিল বিশেষ টেট এইসকল প্ৰাৰ্থীৰ কাৰণে যিসকল প্ৰাৰ্থীয়ে জীৱনৰ গুৰুত্বৰ সময় সৰ্বশিক্ষাত কাম কৰি অতিবাহিত কৰি থৈ আহিছিলে নিম্নমানৰ দৰমহাত সেই ছাৰ বাইদেউসকলৰ বাবে বিশেষ টিত অনুষ্ঠিত হৈছিলে আৰু অনুষ্ঠিত হোৱাৰ পিছত যি প্ৰশ্নকাকত জটিল ধৰণৰ হৈছিল তাত অধিকাংশ প্ৰাৰ্থীয়ে পৰীক্ষাত অকৃত হৈছিল আৰু তাৰ পিছতে শিক্ষামন্ত্ৰীৰ লগত যোগাযোগ কৰা শিক্ষামন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছিল যে প্ৰয়োজনে বিশেষ টেট পুনৰ অনুষ্ঠিত কৰিব কিন্তু বৰ্তমান সময়ত চৰকাৰৰ যি নিলিপ্ততা দেখিব পৰা গৈছে ইয়াৰ পৰা বুজা যায় যে বিশেষ টেট পুনৰ অনুষ্ঠিত হোৱাৰ আশা যথেষ্ট ক্ষীণ হৈ আহি আছে লাহে লাহে এয়া যেন চৰকাৰৰ এক ভেকুভাৱনা আছিল যে বিশেষ টেট পুনৰ অনুষ্ঠিত কৰিব যদি বিশেষ টেট পুনৰ অনুষ্ঠিত কৰিব কিয় ইয়াৰ যাৱতীয় প্ৰচেছিংখিনি এতিয়ালৈকে কৰা হোৱা নাই আৰু এই ক্ষেত্ৰত প্ৰাৰ্থীসকল কিয় ইমান নিৰৱতা অৱলম্বন কৰি আছে চৰকাৰক কিয় জনমতৰ জৰিয়তে বাধ্য কৰাব পৰা নাই বিশেষ টেটৰ এই প্ৰাৰ্থীসকলে যে বিশেষ টেট পুনৰ অনুষ্ঠিত কৰিব লাগে কাৰণ সময় আপোনালোকৰ পৰা অতিবাহিত হৈ গৈ আছে ত' এতিয়াও সময় আছে বহু প্ৰাৰ্থীয়ে ইতিমধ্যে দাবী উখাপন কৰিছে যে তেওঁলোকক কনটেকচুৱেল হলেও এপইণ্টমেণ্ট দিব লাগে আৰু লাহে লাহে ট্ৰেড পাতি সেই প্ৰাৰ্থীসকলক নিয়মীয়া চাকৰিত মকল কৰিব লাগে তো বন্ধুসকল বহুতেই আকৌ দাবী কৰে যে বিশেষ টেট পুনৰ অনুষ্ঠিত হ'ব লাগে কিয়নো টেট নোহোৱাকৈ কোনো প্ৰাৰ্থীক চাকৰিত নিয়োগ কৰিব নোৱাৰি কিন্তু বন্ধুসকল ইয়াত এটা যুক্তি থাকে যে এই প্ৰাৰ্থীসকল যিহেতু আগৰ পৰাই চাকৰিত মকৰল হৈ আছিলে চৰকাৰী চাকৰিত গতিকে তেওঁলোকক বিশেষভাৱে যদি কণ্ট্ৰেকচুৱেল এপইণ্টমেণ্ট দিব পৰা যায় এই ব্যৱস্থাও চৰকাৰে কৰিব লাগে এনেকুৱা বিভিন্ন দাবী উখাপন কৰি থকা হয় কিন্তু কিছুদিন ধৰি আপোনালোকে গম পাইছে যে বিশেষ টেট সংক্ৰান্তত এই কেণ্ডিডেটসকলৰ কোনো ধৰণৰ আকৰ কেণ্ডিডেটসকলৰ এটা আকৰ গোচ মনোভাৱ দৃষ্টিগোচৰ হ'ব হোৱা গৈছে ইয়াৰ পিছতো চৰকাৰে এই ক্ষেত্ৰত অৱলম্বন কৰিছে আৰু এই নিৰৱতাই এই প্ৰাৰ্থীসকলৰ জীৱনলৈ কাল ধুমুহা লৈ আহিব নেকি পুনৰ অনুষ্ঠিত নহ'ব নেকি বিশেষ টেট বন্ধুসকল এতিয়াও সময় আছে আপোনালোকে একগোট হৈ বিশেষ টেটৰ বাবে আপোনালোকে দাবী উখাপন কৰক বা আপোনালোকে যি দাবী উখাপন কৰে চৰকাৰৰ লগত নহলে আপোনালোকৰ অনুষ্ঠিত হোৱা বা আপোনালোকে যি নিযুক্তিৰ দাবী উত্থাপন কৰিছে সেই দাবীসমূহ অথলে যোৱাৰ যথেষ্ট সম্ভাৱনা আছে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মই একত্ৰিত কৰিব বিচাৰিছো যে আপোনালোকে একত্ৰিত হওঁক এতিয়াও সময় আছে যে একত্ৰিত হৈ আপোনালোকে চৰকাৰক প্ৰেছাৰাইজ কৰক যে বিশেষ টেপ পুনৰ অনুষ্ঠিত কৰিব লাগে আৰু এইখিনি সময়ো নাই আপোনালোকে গম পায় যে ইতিমধ্যেই এডভাৰটাইজমেণ্টৰ দ্বিতীয় পৰ্যায় আৰম্ভ হৈ যাব আৰু আপোনালোকে তাতে আবেদন কৰিব নোৱাৰিব কাৰণ আপোনালোকৰ বাবে বিশেষ টেটৰ কোনো ধৰণৰ খবৰে এতিয়ালৈকে ওলোৱা নাই চৰকাৰৰ ফালৰ পৰা আৰু চৰকাৰেও নিলিপ্ততা চৰকাৰেও এইটো নিৰৱতা বিৰাজ কৰিছে এই ক্ষেত্ৰত বন্ধুসকল আপোনালোকে এতিয়াও সময় আছে একগোটক আৰু বিশেষ টেট অনুষ্ঠিত কৰাৰ বাবে চৰকাৰক হেঁচা প্ৰয়োগ কৰক ত' বন্ধুসকল ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা মতামত থাকিল অৱশ্যে কমেণ্ট কৰি জনাব আজিলৈ দিছোঁ ধন্যবাদ